বন্ধুসকল, আজি অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল। আজি মই দেখাম মাংস আচাৰ কেনেকৈ বনাম। সেইখিনি মই মাংস কাটি তিয়াই থৈছোঁ অকণমান। খাচী মাংস হয়, আপোনালোকে খাচী মাংসও ব্যৱহাৰ কৰিব পাৰে বা ব্ৰইলাৰো ব্যৱহাৰ কৰিব পাৰে। আৰু এইখিনি সৰু সৰুকৈ মই কাটি লৈছোঁ। আপোনালোকে অলপ থেতালিও ল'ব পাৰে বা সৰু সৰুকৈ কাটিও ল'ব পাৰে। এতিয়া মই এইখিনি পানীৰ পৰা টুকি পেলাই অলপ ভিনেগাৰ দি ফ্ৰিজত এঘণ্টা দুঘণ্টামান মই ভৰাই থ'ম ফ্ৰিজত। তেতিয়া অলপ ভিনেগাৰটো ইয়াত লাগিব মাংসডোখৰত, তেতিয়া মাংসটো কোমল হ'ব। এতিয়া মই মচলাখিনি ৰেডি কৰি লৈছোঁ। এইখিনি নহৰুখিনি অলপ থেতালি লৈছোঁ, বেছি গুড়ি কৰা নাই, ডখৰ ডখৰ হৈ আছে। আৰু ইয়াত জিৰা লৈছোঁ, জিৰাটো অলপ বেছিকৈ লৈছোঁ। এইখিনি ধনিয়া গুটি, এইখিনি চপ, এয়া মেথি, এয়া সৰিয়হ আৰু শুকান জলকীয়া অলপ বেছিকৈ লৈছোঁ। মাংস আচাৰত অকণমান জ্বলাটো বেছি হ'লে ভাল লাগে খাই। এতিয়া এইখিনি মই ভাজি নলওঁ, এইখিনি মই তেলতে দিম, কাৰণে এইখিনি কেঁচাকৈ মিক্সিত এতিয়া মাৰি ল'ম, মাৰি এইখিনি তেলত ভাজি ল'ম। এতিয়া মই তেলখিনি গৰম কৰি লৈছোঁ। তেলটো অকণমান বেছিকৈ দিব লাগিব, মাংস আচাৰত তেল অকণমান বেছিকৈ লাগে। আপোনালোকে মাংসখিনি আন্দাজ কৰি পেলাই তেল দিব। তেলখিনি ভালকৈ গৰম হ'ব লাগিব, নহ'লে ফেন উঠি থাকিলে তেলখিনি কেঁচা তেল গোন্ধাব। মন ৰাখিব ফেনখিনি নাইকিয়া হৈ গ'লে তেলটো পূৰা গৰম হৈ যায়। এফালে মই মচলাখিনি ৰেডি কৰি ৰাখিছোঁ। এতিয়া এইখিনি নহৰু থেতালি থোৱা নহৰুখিনি ইয়াত দি দিম। নহৰুখিনি বেছি ভাজিব নালাগে, ৰঙচুৱা ৰংটো আহিব দিব নালাগে। অলপ কেঁচা হৈ থাকোঁতেই মচলাখিনি দি দিব। এইখিনি যিখিনি মই মিক্সিত মাৰি লৈছিলোঁ মই মচলাখিনি, গতিকে মই অলপ জিৰা গুড়ি ৰাখিছিলোঁ বেলেগকৈ। এইখিনি অকণমান ভাজি লৈছিলোঁ, এইখিনিও ইয়াতে দি দিম। আৰু এইফালে গৰম মচলা, মিট মচলা এইখিনিও অকণ দিম। গৰম মচলা মিট মচলাটো দিলে গোন্ধটো বহুত ধুনীয়া ওলায়, সেইটো কাৰণেই দিছোঁ। নহ'লে যিখিনি জিৰা ধনিয়া আজোৱান এইখিনি পিচি দিছোঁ সেইখিনি দিলেও হয়, গৰম মচলা মিট মচলা নাথাকিলে নিদিলেও হ'ব, দিলে ধুনীয়া গোন্ধ এটা ওলায়। এতিয়া ইয়াতে মাংসখিনি দি দিছোঁ। ইয়াতে অলপ নিমখ খুটি দিব লাগিব, নিমখটো আপোনালোকে আন্দাজ কৰি দিব, আপোনালোকৰ সোৱাদ অনুসৰি দিব। বহুত বেছি নিমখ দিব নালাগে, মাংসত বহুত নিমখ নালাগে, কিন্তু একেবাৰে কমকৈ দিলেও সোৱাদ নহ'ব, আপোনালোকে সোৱাদ অনুসৰি দিব নিমখ। তেতিয়া এইখিনি ভালদৰে লৰাইখিনি অলপ সিজিবলৈ দিব লাগিব। ইয়াত পানীটো নিদিলেও হ'ব সিজিবলৈ, কিয়নো এয়া ভিনেগাৰ এইটো জোলটো ওলাইছেই দেখিছে, সেইখিনি পানীতে মাংসখিনি সিজি যাব। এতিয়া এইখিনি ভালদৰে সিজিবলৈ দিলোঁ। এতিয়া মাংসখিনি হৈ গ'ল, দেখিছে ধুনীয়াকৈ সিজি গ'ল। আৰু এইখিনি দেখিছে এইখিনি তেল হয়, এইখিনি পানী নহয়, তেল সৰহকৈ দিছিলোঁ সেইকাৰণে তেল আছে এইখিনি।
এইখিনি ধুনীয়াকৈ পিচা বৈয়াম এটাত ভৰাব। খালি ঠাণ্ডা হ'বলৈ দিব, গৰমে গৰমে নভৰাব, ঠাণ্ডা হ'বলৈ দিব। আৰু আপোনালোকে মোৰ চেনেলটো শ্বেয়াৰ কৰিবলৈ আৰু ছাবস্ক্রাইব কৰিবলৈ পাহৰি নাযাব প্লিজ। আৰু আপোনালোকে তেতিয়াহে মোৰ নতুন নতুন ভিডিঅ' পাই থাকিব। আপোনালোকে এনেকৈয়ে মাংস আচাৰ বনাই খাই চাব, বহুত ভাল লাগিব খায়।